It's all about intention. Aru Team India intention dekhaise. Hey, nuhua porjonto khel atmosomorpon nokore Team India. Aru juji ase Team India. আকর্ষণীয় হৈ পৰিছে বেংগালুৰু টেষ্ট আৰু ভাৰত আৰু নিউজিলেণ্ডৰ মাজত যি টেষ্ট প্ৰথমখন টেষ্ট আকর্ষণীয় পৰ্যায়ত আহি পৰিছে আজি চতুৰ্থটো দিন আৰু ভাৰতে এতিয়ালৈকে আজি দিনটোত আজি যি খেল আৰম্ভ হৈছে এতিয়ালৈকে উইকেট হেৰুৱা নাই ঋষভ পন্ত আৰু সৰফৰাজ খান এতিয়া ক্ৰিজত আছে ঋষভ পন্তে অৰ্ধশতক অৰ্জন কৰিছে সৰফৰাজ খানে শতক অৰ্জন কৰিবলৈ সক্ষম হৈছে আৰু এটা ভাৰতৰ কাৰণে এক সুখৰ খবৰ যে এতিয়ালৈকে এই দুয়োগৰাকী বেটছমেনে কিন্তু এটা ভাল পাৰ্টনাৰশ্বিপ গঢ়িছে ভাৰত এটা সময়ত এই খেলখন হাৰিব পৰ্যায়ত আছিলে এতিয়া কিন্তু এক প্ৰকাৰ যদি চাবলৈ যাওঁ ড্ৰ পৰ্যায়লৈকে ভবা হৈছে আৰু বিশেষজ্ঞসকলে ক'ব বিচাৰিছে যে হয়তো টীম ইণ্ডিয়া জয়ৰ ফালেও যাব পাৰে নিশ্চয় কাৰণ কালি আমি কথাখিনি পাতিছিলোঁ কেনেকৈ শ্বিফ্ট হৈছে ছেচন টু ছেচন টেষ্টখন কাৰণ প্ৰথম ইণ্ডিয়া যেনেকৈ 46ত অল আউট হৈ গ'ল পিছখনত আৰু সেইখন পিছতে যেতিয়া 401 ৰাণ নিউজিলেণ্ডে সংগ্ৰহ কৰিলে তেতিয়াই গম পোৱা গ'ল যে পিছখনত ৰাণ হ'ব পাৰে আৰু তাৰপিছতে টীম ইণ্ডিয়া এতিয়া ইতিমধ্যে আপুনি কৈছে এটা ইণ্টেনশ্যন লৈ পেলাই খেলিছে যে আমি 400 তেওঁলোকে যদি কৰিছে আমি সেইটো সমপৰ্যায়লৈ যাম বা সেইটো আমি সারপ্রাইজ করি আমি টার্গেট দিব চেষ্টা করি আর সেই কারণে কালি যেতিয়া ক্রিজত নামিছে জয়সওয়াল হোক বা রোহিত শর্মা হোক বা বিরাট কোহলি হোক বিরাট কোহলি সরফরাজ খান আজি আহি পেলায় ঋষভ পন্তে নিজের কালি আমি কৈছিলোঁ যে ঋষভ পন্তর দরে খেলিব লাগিব আর আজি খেলখন তেনেকুৱাই দেখা গেল বর্তমান কিন্তু মাজতে কিছু বরষুণ আহিল কিন্তু এতিয়া খেলখন এটা আকর্ষণীয় পর্যায়ত উপস্থিত হল যে এতিয়াৰ পৰা যদি এটা ছেশন আৰু টীম ইণ্ডিয়াই খেলে এনেকৈ যেনেদৰে খেলি আছে ঋষভ পন্তৰ বেটৰ পৰা যেনেদৰে বাউণ্ডেৰীৰ ওপৰত বাউণ্ডেৰী কৰি আছে সৰফৰাজে কিছু ধীৰ গতিত খেলিছে তেনেকৈ যদি যায় নিশ্চয় টীম ইণ্ডিয়া তেখেতলোকক টাৰ্গেট দিব পাৰিব আৰু এইখন পিছত যদি 150 টাৰ্গেট কিবা কাৰণত হৈ যায় নিউজিলেণ্ডৰ কাৰণে কিন্তু পঞ্চম দিনাখন বেটিং কৰিবলৈ কিছু অসুবিধা হ'ব আপুনি কি ভাবে যে ভাৰতৰ দলটোৱে আজি কিমান ৰাণ সংগ্ৰহ কৰিব পাৰিব কিমান সময়লৈকে বেটিং কৰিব পাৰিব ভাৰতে এই মেটচখন জয়ী হবলৈ গৈ আছে নেকি নে ড্ৰতে শান্ত হৈ থাকিব লাগিব নে নিউজিলেণ্ডে আশাত চেঁচা পানী ঢালিব এই সকলোবিলাকৰ আপোনালোকক যদি জনাব বিচাৰে কমেণ্টতে জনাব পাৰে আৰু আমি আপোনালোকৰ কমেণ্টখিনি ল'ম কাৰণে চেষ্টা কৰিম কিন্তু এতিয়া যদি চাবলৈ যোৱা হয় 53 ৰাণত নট আউট আছে ঋষভ পন্ত আৰু 125ত নট আউট আছে সৰফৰাজ খান এতিয়া এই নামটো বিশেষ কাৰণ এই সৰফৰাজ খানে যেতিয়া শতক অৰ্জন কৰে ডমেষ্টিক লেভেলত ডমেষ্টিক ক্ৰিকেটত আমি দেখিবলৈ পাইছোঁ যেতিয়াই সৰফৰাজ খানে শতক অৰ্জন কৰে সেই শতকটো কিন্তু যি শতকলৈ কনভাৰ্ট কৰা তেখেতৰ ৰেকৰ্ড যথেষ্ট ভাল আৰু সেই ক্ষেত্ৰত যদি আজি সৰফৰাজ খানে যদি যি শতক অৰ্জন কৰিব পাৰে ভাৰতৰ ক্ষেত্ৰত কিন্তু এয়া বহুত মানে এক প্ৰকাৰ সহায় হ'ব আৰু যি ধৰণৰ চেলিব্ৰেচন কৰিছে সৰফৰাজ খানে সঁচা সেইটো কথাই ক'ব বিচাৰিছোঁ হয় সেইটো কৰিছে আৰু তেওঁ যিহেতু এতিয়া 125 ৰাণ হ'লেই আৰু ঋষভ পন্ত লগত আছে আৰু এতিয়াও যিটো বৰষুণ দি আছে এইটো এতিয়া লাঞ্চ টাইমেই হৈছে তাৰপিছত যদি দুটা ছেশ্যন থাকিব দুটা ছেশ্যন যদি টীম ইণ্ডিয়াই বেটিং কৰে নিশ্চয় টীম ইণ্ডিয়াই কিন্তু নিউজিলেণ্ডৰ সন্মুখত আজিৰ দিনটোত এটলিষ্ট এটা ভাল টাৰ্গেট দিব পাৰিব আৰু কাইলৈও অলপ সময় খেলিব পৰা চান্স আছে টীম ইণ্ডিয়াৰ ওচৰত গতিকেলৈ নিউজিলেণ্ডক হৰুৱাৰ পৰা চান্সো এতিয়া আছে কিন্তু প্ৰথম পৰ্যায়ত এনেকুৱা আছিলে যে খেলখন টীম ইণ্ডিয়া হাতৰ পৰা ওলাই গৈছিল তাৰপিছত আহিল যে যেন তেন ড্ৰ কৰিব লাগে কিন্তু আজিৰ দিনটো খেলে গ'লে যে নাই খেলখনত জয়ৰ সম্ভাৱনা আছে নিশ্চয়কৈ কেনেকৈ সলনি হয় পৰিস্থিতি কেনেকৈ সলনি হয় স্থিতি ছেশ্যন টু ছেশ্যন এই টেষ্টখনত যদি চাবলৈ যাওঁ তেতিয়াহ'লে প্ৰত্যেকটো সময়তে পথ পৰিৱৰ্তন হৈছে ভাৰত এবাৰ প্ৰথম দিনাখন ৱাশ আউট হৈ গৈছিলে বৰষুণৰ কাৰণে কোনো ধৰণৰ টছেই হ'ব নোৱাৰিলে ছেকেণ্ড দিনাখন টছ হ'ল ভাৰত 46 ৰাণত অল আউট হৈ গ'ল ভাৰতৰ প্ৰথমটো এনেকুৱা লোৱেষ্ট স্কোৰ ভাৰতৰ মাটিত আৰু তাৰ এনেকুৱা ধৰণৰ এটা ঘটনা হোৱাৰ পাছত বা দুঃস্বপ্ন এক প্ৰকাৰ ছেটবেক এটা ভাৰতৰ কাৰণে হ'ল আৰু তাৰ পাছত এই দলটোৱে নিজৰ কেৰেক্টাৰ শ্ব' কৰিছে চেম্পিয়নছৰ দৰে খেলিছে আত্মসমৰ্পণ কৰা নাই ভাৰতে ভাৰতৰ দলটোৰ ঠাইত যদি আন কোনোবা দল হ'লে হয় বা যদি ধৰি লওঁ যে ৱৰ্ল্ড ক্ৰিকেটত এনেকুৱা ধৰণে কালিৰ দিনটোত আমি যদি চাবলৈ যাওঁ 450তকৈ অধিক ৰাণ এটা দিনত হৈছে এয়া তৃতীয়টো সৰ্ববৃহৎ স্ক'ৰ এটা দিনত সংগ্ৰহ কৰা দুটা টীমৰ মিলি পেলাই কৰা আৰু সেই ক্ষেত্ৰত ভাৰতৰ দলটো কিন্তু যদি অংশীদাৰ চাবলৈ যাওঁ বা পাৰ্টিচিপেশ্যন চাবলৈ যাওঁ যথেষ্ট বেছি কেৰেক্টাৰ শ্ব' কৰিছে যে যিটো দলে 46 ৰাণত অল আউট হৈ গৈছিলে সেই দলটোৱে এতিয়া এই পৰ্যায়ত 300তকৈ অধিক ৰাণ কৰি 3টা উইকেট হৰুৱাই এতিয়া লিড লোৱাৰ পৰ্যায়ত আহি পাইছে মাত্ৰ 12টা ৰাণ 12 ৰাণৰ পাছতে এতিয়া দিছে আমাৰ দৰ্শকে কমেণ্ট কৰিছে মুছাইৰ খানে কৈছে 150+ লিড কৰিব পাৰিব টীম ইণ্ডিয়াই তেওঁ এইটো এটা কৈছে যে 150+ লিড কৰিব পাৰিব নিশ্চয় 150 যদি লিড হয় তেন্তে পঞ্চম দিনাখন কিন্তু নিউজিলেণ্ডৰ সন্মুখত খুব এটা সহজ নহ'ব সানোৱাৰ হুছেইন লিখিছে সৰফৰাজে গেম চেঞ্জ কৰিব পাৰে নিশ্চয় গেম চেঞ্জ কৰিব পাৰিব বিস্মিত মোছাহাৰীয়ে লিখিছে 280 টাৰ্গেট দিব পাৰিব বুলি কৈছে হাফিজুৰ ৰহমানে কংগ্ৰেচুলেশ্যনছ টীম ইণ্ডিয়া বুলি কৈছে যিহেতু জিকি আছে সেইকাৰণে ৰাহুল আমিনেও টীম ইণ্ডিয়াক শুভেচ্ছা জনাইছে আৰু এই যাত্ৰা
অব্যাহত ৰাখিবলৈ কৈ আছে নিশ্চয় কমেন্ট আহি আছে আমি সৰফৰাজ খানৰ কথা অকণমান ক'ব বিচাৰিছো সৰফৰাজ খানে বহুত কম সময়ৰ ভিতৰতে যি ধৰণৰ এক তেওঁ এচিভমেণ্ট লাভ কৰিছে সেয়া প্ৰশংসনীয় কিন্তু সৰফৰাজ খানৰ এই যাত্ৰা কিন্তু ইমান সুচল নাছিল আৰম্ভিক পৰ্যায়ত তেখেতক তুলনা কৰা হৈছিল গ্ৰেটেষ্ট অফ যিটো ৱৰ্ল্ড অফ মানে গড বুলি কোৱা হয় শচীন তেণ্ডুলকাৰৰ লগত তেখেতক ৰিজোৱা হৈছিলে তেখেতৰ যি ধৰণে কভাৰ ড্ৰাইভ খেলে যি ধৰণে ষ্ট্ৰেট ড্ৰাইভ খেলে সেইটো ৰিজোৱা হৈছিলে কিন্তু তাৰ পিছত সেই টেলেণ্টটো ক'ৰবাত তেখেতৰ যি বডি আছিলে বা এক প্ৰকাৰ যিটো ৱেইট গেইন কৰিছিলে খেলপথাৰত ফিল্ডিঙৰ ক্ষেত্ৰত যথেষ্ট ভাল নহয় বা তেনেকুৱা ধৰণে আৰু এটা পৰ্যায়ত আহি পেলাই সৰফৰাজ খানে নিজৰ ফৰ্মো হেৰুৱাইছিলে ক'ৰবাত তেখেতে নিজৰ ওপৰত ইমান কাম কৰিছে মানসিকভাৱে ইমান কাম কৰিছে আৰু যেতিয়া তেখেতৰ সেই টেষ্ট ক্ৰিকেটৰ টুপিটো পিন্ধোৱা হৈছিলে দেউতাকে তেতিয়া পিন্ধাইছিলে সেইখিনি বহুত ইম'চনেল মমেণ্ট আছিলে আৰু খুব এটা এই সৰফৰাজ খানৰ ভেটিটো হৈছে ডমেষ্টিক ক্ৰিকেট ডমেষ্টিক এইটো সৰফৰাজ খানৰ পৰা উঠি অহা খেলুৱৈসকলে শিকিবলগীয়া আছে যে ডমেষ্টিক ক্ৰিকেটটো কিমান ইম্পৰ্টেণ্ট হয় বিশেষকৈ চাৰিদিনীয়া বা পাঁচদিনীয়া যিবোৰ মেটচ হয় সেই মেটচবোৰৰ ওপৰত খেলি থকাৰ কাৰণে আজি সেই পাঁচদিনীয়া মেটচখনত তেওঁলোকৰ দপদপাবলৈ সক্ষম হৈছে য'ত ডাঙৰ ডাঙৰ প্লেয়াৰ কিন্তু সফল নহ'ল বা সফল যদিও হৈছে বিৰাট কোহলিয়ে যদি সফল হৈছে তেওঁলোকে শতকলৈ যাব পৰা নাই বা ৰোহিত শৰ্মাই শতকলৈ যাব পৰা নাই কিন্তু সেইখন পিছত তেখেতে শতকলৈ তেওঁ নিজৰ ইনিংছটো কৰিব পাৰিছে গতিকে তাৰ পৰা উমান পোৱা যায় তেখেত এজন বিশ্বমানৰ খেলুৱৈ আৰু এনেকুৱা পৰ্যায়ত যিটো দল আটাইতকৈ বেয়া সময়ত আছে সেইখিনি সময়ত কিন্তু এনেকুৱা এটা টেষ্ট নক তেওঁৰ কেৰিয়াৰ কাৰণে এটা বেষ্ট নক হ'ব পাৰে আৰু টীম ইণ্ডিয়াৰ ফালৰ পৰা যদি আমি চাবলৈ যাওঁ যথেষ্ট কেৰেক্টাৰ শ্ব' কৰিছে চাওক যিটো দলে একেলগে বিপৰ্যয়ৰ সন্মুখীন হৈছিলে সেই দলটোৱে এতিয়া কান্ধত হাত থৈ গোটেইকেইজনে থিয় হৈ এক প্ৰকাৰ দলক যেন জয়ৰ পৰ্যায়লৈকে যোনটো অল আউট যোনটো প্ৰথম ইনিংছত হ'ল সেইটো অনাকাংক্ষিত সদায় এনেকুৱা ধৰণৰ খেল নহয় আৰু সেইদিনাখন ৰোহিত শৰ্মাই নিজেই কৈছে যে আমি পিটছখন প্ৰসাদ ভুল হ'ল গতিকে সেইকাৰণে 46 হ'ল কিন্তু যদি ছেকেণ্ড ইনিংছতো যদি একেধৰণৰ হ'লহেঁতেন তেতিয়া ক'ব পাৰি যে টীম ইণ্ডিয়া ব্যৰ্থ প্ৰদৰ্শন বা তেওঁলোকে শোচনীয় প্ৰদৰ্শন বা খেলিব পৰা নাই তেনেকুৱা ধৰণৰ কথা কিন্তু প্ৰমাণ কৰিলে যে কিন্তু এটা কথা ইয়াতে চাব লাগিব যিটো দলে 46 ৰাউণ্ড মানে অল আউট হৈ যায় মানসিকভাৱে কিন্তু বহুতখিনি তেওঁলোকৰ প্ৰেছাৰ থাকে অলৰেডি মেটচখন হাতৰ পৰা ওলাই গৈছে তেনেকুৱা পৰ্যায়ত আপুনি আকৌ উভতি ধৰিবলৈ হ'লে বা আকৌ আপুনি লিড লোৱাৰ পৰ্যায়লৈ আহি পালে সেইটো কিন্তু আপোনাৰ কাৰণে জয়তকৈ কম নিশ্চয় আৰু মানসিক চাপৰ যোনটো কথা ক'লে সেইদিনাখন 46 অল আউট হোৱাৰ পিছত টীম ইণ্ডিয়াৰ ফিল্ডিঙতে আমি দেখা পাইছিলো চল্ডাৰ ডাউন আছিলে কেৰেলা হ'লে কেচ মিছ কৰিছে ৰোহিত শৰ্মাই কেচ মিছ কৰিছে গতিকে সেইবোৰ থাকে কিন্তু তাৰ পিছতো যে তেওঁলোকে ইতিমধ্যে আপুনি যিহেতু কৈছে যে জয়তকৈ কোনো গুণে কম নহয় আৰু খেলখন যে এৰি দিয়া নাই আৰু এইকাৰণে আমি ইয়াতে আমি দেখিবলৈ পাইছো যে যুঁজি আছে টীম ইণ্ডিয়া আৰু প্ৰত্যেকগৰাকী যিয়ে বেট কৰিবলৈ আহিছে ছেকেণ্ড ইনিংছত প্ৰত্যেকগৰাকীয়ে কেৰেক্টাৰ শ্ব' কৰিছে আৰু প্ৰত্যেকগৰাকীয়ে দেখুৱাইছে যে কিবা এটা কণ্ট্ৰিবিউচন যাতে দিব পাৰে প্ৰতিগৰাকীয়ে দিবৰ কাৰণে বা গঢ়িবৰ কাৰণে সক্ষম হৈছে এতিয়ালৈকে আশা কৰা হৈছে যে যদি আজি দিনটো ইণ্ডিয়াই বেট ধৰে আৰু যিটো গতিত ৰান কৰি আছে তেতিয়াহ'লে খুব মানে এইটো অনাকাংক্ষিত নহ'ব যে 200 ৰাণৰ যদি ছাৰপ্ৰাইজ কৰে বা 200 ৰাণৰ যদি লিড এটা লয় আৰু যদি সেয়াই হ'বলৈ হয় পঞ্চমটো দিনত এইখন পিটছত কিবি বাহিনীয়ে কিন্তু বেট ধৰাটো যথেষ্ট প্ৰত্যাহ্বানমূলক হ'ব আৰু ভাৰতৰ স্পিনাৰে কিন্তু স্পিনাৰৰ কথা আপুনি কৈছে তাৰ আগতে কেইটামান কমেণ্ট আহিছে কৈ লৈছো ৰোহিতজুল উদ্দিনে কৈছে যে আই লাভ সৰফৰাজ খান এণ্ড টীম ইণ্ডিয়া নিশ্চয় আমি টীম ইণ্ডিয়াৰ লগত সদায় থাকিব লাগিব মজিউদ্দিন শেখে লিখিছে 195 লিড ল'ব নিশ্চয় সিমানটো লিড ল'লেতো টীম ইণ্ডিয়া এটা সুস্থিৰ অৱস্থাতে থাকিব ধনঞ্জয় নৰহে লিখিছে গেম বেডেল দিয়া টীম ইণ্ডিয়ানে নিশ্চয় সঁচাকৈ বদলি কৰিলে টংকেশ্বৰ বড়োৱে লিখিছে টীম ইণ্ডিয়া 107 লিড ল'ব আৰু সন্তোষ দাসে কৈছে 225-250 টাৰ্গেট মিনিমাম থাকিব সিমানটো হ'লে নিশ্চয় ভাল আৰু গুণ আপুনি ইতিমধ্যে স্পিনৰ কথা কৈছিলে নিশ্চয় ভাৰতৰ যি স্পিন টিকৰি বুলি ক'ব লাগিব একোৰা ত্ৰিমূৰ্তি আছে এতিয়া ক'বলৈ গ'লে ৰবীন্দ্ৰ জাদেজা ৰবিচন্দ্ৰন অশ্বিন আৰু কুলদীপ যাদৱ কুলদীপ যাদৱৰ বল এতিয়া এইখন পিটছত কিন্তু যথেষ্ট ঘাতক হ'ব কাৰণ অলৰেডি আপুনি যদি চাবলৈ যায় যি বলাৰসকলৰ ফুটমাৰ্কছ পৰিছে এতিয়া বল ল' হৈছে কোনোটো কোনোবাটো বল উঠিছে ঋষভ পন্তৰ ক্ষেত্ৰত বৰষুণো আহিছে গতিকে সকলো ফালৰ পৰা যদি ভাৰতে অকণমান অগ্ৰগতি ল'ব পাৰে যদি এটা ভাল সুস্থিৰ প্ৰত্যাহ্বানমূলক হ'ব কিন্তু কিবি বাহিনীৰ কাৰণে ইমান সহজ নহ'ব এই মেটচখন তেওঁলোকে জয়ী হোৱাটো কাৰণ ভাৰতৰ ভূমিত স্পিন এটেকটো খুব ঘাতক হৈ পৰে তাকো 4th ইনিংছত নিশ্চয়কৈ আৰু সেই ক্ষেত্ৰত ফালৰ পৰা এই ত্ৰিমূৰ্তি এক প্ৰকাৰ যদি টাৰ্ণ কৰ্টাৰ ওপৰত যদি চাবলৈ যাওঁ এই তিনিগৰাকী খেলুৱৈ কিন্তু যথেষ্ট ভূমিকা ল'ব লাগিব এই মুহূৰ্তত যদি আমি চাবলৈ যাওঁ যি ধৰণৰ ভাৰতৰ দলটোৰ আনসকল বেটাৰ আছে এতিয়া কে এল ৰাহুল আছে ৰবিচন্দ্ৰন অশ্বিন আছে জাদেজা আছে
এই তিনিগৰাকীৰ ওপৰত কিন্তু যথেষ্ট নিৰ্ভৰ কৰিব তেওঁলোকে কিমান কণ্ট্ৰিবিউচন দিব পাৰে কিমান সংগ দিব পাৰে আৰু এই ঋষভ পণ্ট ইতিমধ্যে স্বভাৱসুলভভাৱে খেল খেলি আছে ঋষভ পণ্টক তাৰ কাৰণে জনা যায় টেষ্ট ক্ৰিকেটত যথেষ্ট সফল ঋষভ পণ্ট অডিআই টি টুৱেণ্টিত তেখেতৰ নাম অনুযায়ী সফল হ'ব পৰা নাই কিন্তু টেষ্ট ক্ৰিকেটত ঋষভ পণ্টে প্ৰতিভাৰে প্ৰতিপন্ন কৰিছে যে এগৰাকী যথেষ্ট প্ৰতিভাসম্পন্ন আৰু বেষ্ট উইকেট কিপাৰ বেটছমেন হিচাপে পৰিগণিত কৰিবলৈ সক্ষম হৈছে ভাৰতৰ ক্ষেত্ৰত ইয়াৰ আগতে মহেন্দ্ৰ সিং ধোনী এনেকুৱা বেটৰটো বা উইকেটৰ বেক চাইডেও টীম ইণ্ডিয়াক মানে যিমানটো লাগে সিমান কণ্ট্ৰিবিউট কৰিব পাৰিছিলে কিন্তু সেইটো সন্ধানত আছিলে মহেন্দ্ৰ সিং ধোনীৰ পিছত বহুত আহিছিলে ৰিধিমান সাহা আছিলে কে এল ৰাহুলকো ট্ৰাই কৰা হ'ল গতিকেলৈ কিন্তু তিনিটা ফৰ্মেটত টিকি থকা এজন উইকেট কিপাৰ বেটছমেন হিচাপে কিন্তু ঋষভ পণ্টে এতিয়া বৰ্তমান আৰু ঋষভ পণ্টে প্ৰতিবাৰে সেই ধৰণে এগ্ৰেছিভ খেল খেলিছে আৰু ক'ৰবাত ঋষভ পণ্টৰ যি এগ্ৰেছন অফ যি ধৰণৰ ষ্টাইল অফ ক্ৰিকেট সেইটো টেষ্ট ক্ৰিকেটত যথেষ্ট ভৱেশ ডেকাই কমেণ্ট কৰিছে ভাল খেলিছে টীম ইণ্ডিয়াই এনেকে খেলিলে জিকাটো 70% আশা আছে বুলি তেখেতে আজিৰ পৰা দুদিন আগত যেতিয়া 46 ৰানত অল আউট হৈছিলে টীম ইণ্ডিয়া আমি সকলোৱে ভাবিছিলো যে এই টীমটোৱে এই মেটচখনৰ বচাব নোৱাৰে এই মেটচখনত ভাৰত শোচনীয়ভাৱে পৰাজয় বৰণ কৰিব কিন্তু আজি এনেকুৱা স্থিতি আহি পৰিছে যে ভাৰতে জয়ৰ কথা ভাবিবলৈ এক প্ৰকাৰ ভাবিব পাৰিছে আৰু লগতে যদি জয় নহয় তেতিয়াহ'লে ড্ৰৰ সম্ভাৱনাও যথেষ্ট আছে কাৰণ আজি ইতিমধ্যেই ছেচন গৈছে আৰু এতিয়া বৰষুণ দি আছে হয়তো দুটা ছেচন হ'ব পাৰে বা এটা ছেচনো হ'ব পাৰে যদি বৰষুণৰ কাৰণে তেন্তে কাইলৈ 4টা ছেচন থাকিল 7টা উইকেট আছে ভাৰতৰ হাতত যথেষ্ট গুৰুত্বপূৰ্ণ আৰু এতিয়াও পিটছখন কিন্তু বেটিং কৰাৰ কাৰণে সুচল হৈ আছে এনেকুৱা হ'ব পাৰে আজি যদি খেল নহয় বা খেল যদি কম অভাৰ হৈ যায় বা 10 অভাৰ যদি খেল বা 12 অভাৰ খেল যদি পিছৰ পৰ্যায়লৈ হয়গৈ শেষৰ ছেচনটোত তেন্তে কাইলৈ যদি টীম ইণ্ডিয়া এটা ছেচন বেটিং কৰে যদি 120 বা 150 ৰানৰ লিড লৈ পেলাই যদি 3টা ছেচন যদি নিউজিলেণ্ডক বেটিং কৰিবলৈ দিয়ে 3টা ছেচন কিন্তু নিউজিলেণ্ডে ভাৰতৰ স্পিন এটেকৰ ল'ব জানো নহয় কথাটো কৈছো টিকিব নোৱাৰিব পাৰে কাৰণ খুব সম্ভৱ পঞ্চম দিনাখন সেইখন পিছত বেটিং কৰাটো খুব সহজ নহ'ব আৰু ভাৰতত বিশেষকৈ ইতিমধ্যে আপুনি কৈছে 3জন স্পিনাৰ আছে গতিকেলৈ ৰিস্ক লোৱা দেখিছো বাংলাদেশৰ লগত যি ধৰণৰ ৰিস্ক লৈছিলে যে 2টা দিনৰ ভিতৰত টীম ইণ্ডিয়া বাংলাদেশৰ হাতৰ পৰা মেটচ কাঢ়ি লৈ আহিছিলে সেই ক্ষেত্ৰত যদি চাবলৈ যাওঁ ভাৰতৰ টীমটোৱে কিন্তু ৰিস্ক এণ্ড ৰিৱাৰ্ড হাই ৰিস্ক হাই ৰিৱাৰ্ডৰ ওপৰত বিশ্বাস কৰে টীম ইণ্ডিয়াৰ কোচ গৌতম গম্ভীৰে আৰু হাই ৰিস্ক কেতিয়াও হাই ফেইলিয়াৰ তেনেকুৱা ধৰণৰ তেখেতে একেখিনি সমপৰ্যায়তে গ্ৰহণ কৰিম বুলি কৈছিলে আৰু তেনেকুৱা ক্ষেত্ৰতে ইণ্টেনশ্যন দেখিবলৈ পাইছোঁ যিটো টীম এটা পৰ্যায়ত বিপৰ্যয় অৱস্থাত আছিলে এতিয়া এনেকুৱা এখন খেল যদি গৌতম গম্ভীৰ নাথাকিলহেঁতেন বা ইণ্টেনশ্যনৰ যোনটো কথা আপুনি কৈ আছে যোনটো কনচেপ্ট আপুনি কৈ আছে ইণ্টেনশ্যন বুলি ইণ্টেনশ্যন যদি নাথাকিলহেঁতেন এখন খেল এতিয়ালৈকে নাথাকেই কেতিয়াবা হাৰি যায় কিন্তু সেইটো আছে কাৰণে আচলতে খেলি আছে গতিকেলৈ ৰিস্কটো টীম ইণ্ডিয়াই সম্পূৰ্ণভাৱে ল'ব আৰু লিড ল'বলৈ চেষ্টা কৰিব কালি যেতিয়া ৰোহিত শৰ্মা আউট হৈছিলে বিৰাট কোহলি এক্সপ্ৰেশ্যন চাবলগীয়া আছিলে যি ধৰণৰ এক্সপ্ৰেশ্যন দিছিলে যেতিয়া বিৰাট কোহলি আউট হৈছিলে তেতিয়া ৰোহিত শৰ্মা যি ধৰণে এক্সপ্ৰেশ্যন দিছিলে তাৰ পৰা যথেষ্ট মানে মানুহক ক'বৰ কাৰণে কেতিয়াবা শব্দৰ প্ৰয়োজন নহয় যি ধৰণৰ এক্সপ্ৰেশ্যন আছে সেইখিনিয়ে যথেষ্ট হৈ যায় আৰু এই দুয়োগৰাকী ৰকৰ যিটো এটা শব্দ টাৰ্ম কৰা হয় ৰোহিত শৰ্মা আৰু বিৰাট কোহলিৰ কাৰণে এই ৰকৰ যিটো মানে বণ্ডিং যি ধৰণে তেওঁলোকে নিজৰ কান্ধৰ ওপৰত বা লিডাৰশ্বিপ কোৱালিটিটো যি ধৰণে আগুৱাই লৈ গৈছে ফ্ৰণ্ট লাইনৰ পৰা যি ধৰণে লিড কৰিবৰ কাৰণে টীম ইণ্ডিয়াই চেষ্টা কৰি আহিছে এই কিন্তু জুটিটো কিন্তু যুগত এবাৰে হয় হয় নিশ্চয় তেনেকুৱা চক এটা সময়ত জেনেৰেশ্যন আৰু মহেন্দ্ৰ সিং ধোনী আছিলে শচীন তেণ্ডুলকাৰ সৌৰভ গাংগুলী আছিলে বিজয় লক্ষ্মণ আৰু ৰাহুল দ্ৰাবিড় আছিলে গতিকে তেনেকুৱা জুটি থাকে আৰু সেই জুটিটোৱে দলটো নিৰ্ণায়ক ভূমিকাত গ্ৰহণ কৰাত যথেষ্টখিনি গুৰুত্ব বা তেখেতলোকৰ অৱদান থাকে ৰাজীৱ চৌধুৰীয়ে লিখিছে উই ৱান্ট WTC ফাইনেল সকলোৱে এইটো সেইকাৰণে টীম ইণ্ডিয়াই আচলতে এই ধৰণৰ যে ইণ্টেনশ্যন লৈ খেলি আছে তাৰ অন্যতম কাৰণটো হৈছে যদি এনেকুৱা ধৰণৰ বিপৰ্যয় হয় তেতিয়াহ'লে ভাৰতে কেনেকৈ টেকেল কৰিব পাৰে এক প্ৰকাৰ নিশ্চয় সেইটোৱে আৰু বৰ্তমান এতিয়া আমি থাকিব কি যদি ঋষভ পণ্টে খেলি থাকে বা সৰফৰাজে যদি 200লৈকে নিজৰ ইনিংছটো কণ্ট্ৰিবিউট কৰিব পাৰে যিমান দীঘলীয়া খেলিব পাৰে ভাৰতৰ কাৰণে সিমানে ভাল যিমানে লিডৰ কাৰণে আগবাঢ়িব পাৰে সিমানে কিন্তু প্ৰেছাৰত আহিব কিবি বাহিনী কাৰণ এতিয়া আমি দেখিবলৈ পাইছো কিবি বাহিনীয়ে 3টাকৈ তেওঁলোকে চান্সেছ মিছ কৰিছে এটা ৰাউণ্ড আউট হোৱা পৰ্যায়লৈকে আহি পৰিছিলে সৰফৰাজ খানে ক্ৰিজতে যি ধৰণে জঁপিয়াই জঁপিয়াই ঋষভ পণ্টক পিছুৱাই যাবৰ কাৰণে আদেশ দিছিলে সেইটো এতিয়া বৰ্তমান ভাইৰেল হৈ পৰিছে আৰু সেই মুহূৰ্ততো কিন্তু ভাৰতৰ বিপক্ষেও যাব পাৰিলে হয় যদি সেই ডাইৰেক্ট থ্ৰ' হ'লে হয় বা যি ধৰণে কিপাৰে মিছ কৰিলে কিন্তু ভাৰতৰ পক্ষত দুটামান
আপোনাৰ গুড লাক বুলিয়ে কব লাগিব দুটামান কেতু ভাৰতৰ পক্ষে শিফট হৈছে মোমেণ্টাম যাৰ কাৰণে কিন্তু কিবি বাহিনী এক প্ৰকাৰ প্ৰেছাৰত থাকিব দেখিবলৈ পাইছো তাৰ মাজত বৰষুণ জাকো আছে কিন্তু টিম ইণ্ডিয়া ৰিষভ পণ্টৰ এটা কেচ মিছ কৰিছে তাৰপিছত ঋষভ পণ্টৰ দুবাৰকে এজ লাগিছিলে ৰিভিউ লৈছিলে সেইটো বাৰু ভাৰতৰ পক্ষতে হয় কিন্তু ৰাণ আউট আৰু কেচিং অপশ্যন এটা আছিলে যিটো কিবি বাহিনীয়ে প্ৰেছাৰত অকণমান মিছ কৰিছে কাৰণ কালিৰ পৰাই তেওঁলোক প্ৰেছাৰত আহিছিলে যেতিয়া বিৰাট কোহলি বেটৰ ৰাণ পালে আৰু আটাইতকৈ ডাঙৰ কথা এতিয়ালৈকে যিকেইজন বেটছমেনে খেলিলে জয়ছোৱালক বাদ দি গোটেইকেইজনে কিন্তু অৰ্ধশতক গতিকে সেইটো এটাকৈ ভাল কথা কাৰণ কালি আমি পাতিছোঁ নিউজিলেণ্ডৰ তিনিজন বেটছমেনে খেলিছে আমাৰ ৰচিন ৰবীন্দ্ৰ কনৱে আৰু টিম চাউথে খেলিছিলে তো তিনিজনৰ পৰা আমি দেখা পাইছিলোঁ কিন্তু টিম ইণ্ডিয়া চাৰিজনে খেলিছে আৰু আহিবলৈ বাকী আছে গতিকে খেলিলে নিশ্চয় তেখেতলোকক টাৰ্গেট দিব পাৰিব আৰু টাৰ্গেটটো এনেকুৱা ধৰণৰ টাৰ্গেট দিয়ক আমি আশা কৰিম যাতে খেলখন নিউজিলেণ্ডৰ হাতৰ পৰা লৈ আনে আজি ফিলিপছে বল কৰিছে মেট হেনৰীয়ে বল কৰিছে কিন্তু কোনো এতিয়ালৈকে সফলতা অৰ্জন কৰিব পৰা নাই আৰু কালি আমি এইটো পাতিছিলোঁ প্ৰথম ছিজনটো যদি উইকেট নপৰে তেতিয়াহ'লে ভাৰতক কিন্তু অকণমান যিধৰণে ৰাণ ৰেটেৰে ৰাণ কৰি আহিছে অগ্ৰগতি লোৱাৰ ক্ষেত্ৰত কিন্তু বৰ বেছি সময় নালাগিব আৰু সেয়াই প্ৰতিপন্ন কৰিছে ঋষভ পণ্টে নিজৰ স্বভাৱমূলকভাৱে খেল খেলিছে সৰফৰাজ খানে যি ধৰণে খেল আৰম্ভ কৰিছিলে সেই একেধৰণে তেখেতে নিজৰ ইনিংছটো আগবঢ়াই লৈ গৈ আছে আৰু এতিয়া বাৰটা ৰাণ মাত্ৰ বাৰ ৰাণৰ পিছপৰি আছে আৰু এই বাৰ ৰাণৰ যদি লক্ষ্য লৈ লয় তেতিয়াহ'লে সমপৰ্যায়ত আহি যাব আজি যদি গুণ মই আপোনাক সুধিব বিচাৰিছোঁ আজি যদি খেলখন সময়মতে এতিয়া যিহেতু বৰষুণ দি আছে আৰু যদি খেলখন আৰম্ভ হয় তাৰপিছত পাঁচ ছয় বজালৈকে যদি খেলখন চলে আপুনি কিমান ভাবে আজি দিনটোত কিমান ৰাণৰ অগ্ৰগতি টিম ইণ্ডিয়া ভাৰতৰ টীমটোৱে কিন্তু 250 ৰাণৰ এটা লক্ষ্য ৰাখিছে যদি ভাৰতে আজি গোটেই দিনটো বেটিং কৰে তেতিয়াহ'লে 250 প্লাছ আপুনি সেইটো ঠিকেই কৈছে 250 আৰু যদি কাইলৈ যদি এটা ছেচন টিম ইণ্ডিয়া বেটিং কৰোঁ বুলি ভাবে সেইটো কৰিব পৰা অৱস্থা থাকে যদিহে উইকেট থাকে যদিহে উইকেট থাকে টিম ইণ্ডিয়াৰ হাতত কাৰণ এতিয়াও আছে যিহেতু বাকী আছে ইতিমধ্যে কেৰেলাৰ লাগিব বাকী আছে অশ্বিন আছে কিন্তু এটা কথা ইয়াতে আৰু এটা জনাই থওঁ যে যেতিয়া ইয়াৰ পিছত খেল আগবাঢ়িব কিন্তু সেইখন পিছত নতুন বেটছমেনে আহি কিন্তু ছেটেল হোৱাটো ইমান সহজ নহ'ব সেইটোৱে আমি কৈ আছিলোঁ যে কিমান পাৰে যিমানটো কণ্ট্ৰিবিউট কৰিব পাৰে সিমানটো কিন্তু এই দুজন বেটছমেনে কৰিব লাগিব এতিয়া সৰফৰাজ থাকিবই লাগিব অতি গুৰুত্বপূৰ্ণ আৰু লগতে ঋষভ পণ্টে যেনেদৰে কৰি আছে বেটিং যিটো স্বভাৱফুলত তেখেতক আমি জানো বিস্ফোৰক বেটিং কৰি আছে তেখেতৰ পৰা যদি শতক আহে তে নিশ্চয় টীম ইণ্ডিয়াৰ ক্ষেত্ৰত সেইটো এটা পজিটিভ থাকিব নিশ্চয়কৈ যুঁজি আছে টীম ইণ্ডিয়াই যুঁজি থাকক আৰু এই যুদ্ধ জয়ৰ জয়েৰে সামৰি নিৰ পৰক আমি সেইটো আৰু আমাৰ যিসকল দৰ্শকে আমাক কমেণ্ট কৰিছে সকলোৰে কিন্তু সেইটোৱেই সকলোৱে কৈছে যে টীম ইণ্ডিয়াৰ হাতত জিকাৰ সম্ভাৱনা আছে গতিকেলৈ কিন্তু খেলখন আমি যেনেদৰে ভাবি আছো বা দৰ্শকে যেনেদৰে ভাবি আছে দীঘলীয়া ইনিংছৰ জৰুৰী আছে ইয়াত নিশ্চয়কৈ যুঁজি আছে টীম ইণ্ডিয়া যুঁজি থাকক আৰু আমি আশা কৰিম যে ভাৰতে জয়েৰে এই যুঁজখনৰ সামৰণি পৰক আৰু এই মুহূৰ্তত এইখিনি আছিল আপডেট যেতিয়া আৰু বৰষুণ কমে খেল আৰম্ভ হয় তাৰপিছত কেনেকুৱা ধৰণে আগবাঢ়ে খেলখন সকলোখিনি আপডেট আপোনালোকৰ ওচৰলৈ লৈ আহিম এই মুহূৰ্তত বিদায় লৈছোঁ নিশ্চয় আপোনালোকৰ সংযুক্ত হৈ থাকিব প্ৰতিটো লাইভত ধন্যবাদ ধন্যবাদ